নিশ্চয়কৈ পুনৰ চৰ্চাত এতিয়া নাগাৰ নামৰ সুদীয়মান শিল্পী কৰিশ্মা নাথ। মই কৰিশ্মা নাথৰ বাসগৃহত উপস্থিত আছোঁ। আচলতে কিছুদিন পূৰ্বে নাগাৰ নাম সন্থাই এখন সভা অনুষ্ঠিত কৰিছিল আৰু এই সভাত সিদ্ধান্ত গ্ৰহণ কৰিছিল যে নাগাৰ নাম সন্থাৰ বিৰুদ্ধে মন্তব্য কৰা শিল্পীসকলক নাগাৰ নাম সন্থাৰ পৰা এঘৰীয়া কৰাব বা বহিষ্কাৰ কৰাব, এইধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল। আচলতে কৰিশ্মা নাথক লৈ এই সিদ্ধান্ত কৰিছিল নেকি, এই বিষয়ে আমি প্ৰশ্ন উত্থাপন কৰিছিলোঁ। তেতিয়া তেওঁলোকে পোনপটীয়াভাৱে কৈছিলে যে কৰিশ্মা নাথৰ যি মন্তব্য, এই মন্তব্যৰ কাৰণেই তেওঁলোকে কৰিশ্মা নাথক এঘৰীয়া কৰা ধৰণে এক সিদ্ধান্ত গ্ৰহণ কৰিছে। আমি কৰিশ্মা নাথৰ ওচৰলৈকে যাম। প্ৰথমতে আহিছোঁ, তোমাক সুধিব বিচাৰিছোঁ যে আচলতে এঘৰীয়া কৰা বা বহিষ্কাৰ কৰা, এই ধৰণৰ এক মন্তব্য পোহৰলৈ আহিছে, কি ক'বা নাগাৰ নাম সন্থাৰ তেওঁলোকে কৈছে যে কৰিশ্মা নাথক এঘৰীয়া কৰা বুলি কৈছে। মই ইমান কিমান দূৰ সত্য ইমানখিনি নাজানো, কাৰণ ময়ো সামাজিক মাধ্যমতে পাইছোঁ এইটো, আৰু আমাক তাতে মিটিঙত মতাও নাই, কোনেও মতা নাই, আৰু বা যি আমাৰ বা সংঘৰ মিটিং হৈছে কি কি হৈছে তেওঁলোকে একো জনোৱা নাই, আৰু মই এই সন্দৰ্ভত ইমানখিনি গম নাপাম। কিন্তু এইটো গম পাইছোঁ যে এঘৰীয়া কৰা বা মোৰ লগত কোনেও নাম গাব নোৱাৰে এইটো কোৱা বুলি গম পাইছোঁ। এতিয়া তেওঁলোকক যদি গাব নিদিয়ে তেওঁলোকে নাগাই চাগে, এইটো গম নাপাওঁ। কিন্তু মই মোক যাৰ লগত মাতিলেও মই গাম নাম, মোৰ একো আপত্তি নাই, মই নাম গাম। কিন্তু যদি তেওঁলোকে যদি নাগায় সেইটো তেওঁলোকৰ এইটো নিজৰ সিদ্ধান্ত হ'ব। নাই নাই নাই, তেওঁলোকে ফোন কৰা নাই বা ময়ো তেওঁলোকক একো ফোন কৰা নাই, একো জনোৱা নাই। কোনোবাই কিবা বাধা দিছে নেকি বা নাম পৰিৱেশন কৰিব নালাগে এইধৰণৰ মন্তব্য আহিছে নেকি তোমালোকে? নাই নাই, এতিয়ালৈ অহা নাই। আৰু যিখিনি ৰাইজৰ পৰা সঁহাৰি পাইছোঁ সকলোখিনিয়ে কৈছে যে বাদ দিয়া এইবিলাক, বা যিবিলাকে বেয়াকৈ কয় তুমি কাকো বেয়াকৈ নক'বা, আৰু মানে তোমাক যদিও কোনোবাই যদি বা হেৰি কৰে বা তোমাক বেয়াকৈ কৈ দিয়ে তুমি একো নক'বা, জাষ্ট তুমি যদি ৰাইজে বিচাৰে তুমি ৰাইজৰ আশীৰ্বাদ লৈ মৰম লৈ তুমি আগবাঢ়ি যোৱা বুলি কৈছে। চৈতৰ মাহত 34খন হৈছে নাম, আৰু বহাগতো এদিন এদিন নেকি এদিন নাই, আৰু মানে 14, 15, 16 ৰখা নাই। মাজুলীত প্ৰগ্ৰেম এটা হ'ব আপোনাৰ সুভাষ নাথদেৱ যে আমাৰ সেই চিপাজাৰৰ হয়, তেওঁৰ লগত মানে হ'ব বুলি কৈছে আৰু প্ৰগ্ৰেমটো যদি হয়, মানে সেইকাৰণে নাম 3খন ৰখা নাই আৰু অলপ ৰেষ্টো লাগে, সেইকাৰণে নাম ৰখা নাই। বহাগৰ মাহতো সম্পূৰ্ণ হৈছে এই 3খন হ'লে এনে হেৰিৰ পৰা হৈছিলে। মাঘত নাম গাইছোঁ সম্পূৰ্ণকৈ, ফাগুণত গাইছোঁ, চৈতটো সম্পূৰ্ণ হৈছে, বহাগতো সম্পূৰ্ণ হৈছে, 3দিন সেই 3দিন সেনেকৈ ৰখা নাই মাজুলীত প্ৰগ্ৰেমৰ। জেঠৰো হৈছে, বহুত হোৱা নাই কিন্তু 9-10খনমান হৈছে, নহয় মাজে মাজে হৈছে। ৰাইজে এতিয়াও বিচাৰি আছে, আহিছে মানুহবিলাক আহি আছে, যিমানখিনি পাৰোঁ নামখিনি ৰাখিব চেষ্টা কৰিছোঁ। এতিয়া কিছুমানৰ ৰাখিব পৰা নাই যে সেইবিলাক তাৰিখত নাম আছে বুকিং তেনেকৈ। তেওঁলোকে যিটো কথা কৈছে যে তোমাৰ কাৰণে এই চৰ্চালৈকে আহিছে যে নাগাৰ নাম সন্থাৰ বিৰোধিতা কৰাৰ সকলক বহিষ্কাৰ বা তেওঁলোকক যিধৰণে সহযোগ কৰিব লাগে সেইধৰণে সহযোগ নকৰা, এই ধৰণৰ মন্তব্য নাগাৰ নাম সন্থাই সম্পাদকগৰাকীয়ে আমাক অৱগত কৰিছিলে। কৈছে কৰিশ্মাৰ লগত কোনেও নাম গাব নোৱাৰে, ক্ষমা খুজিব দিছে। এতিয়া ক্ষমা খুজিলে হয় যদি তেওঁলোকে প্ৰথমতে মোক বেয়াকৈ নকয়, তেওঁ যদি বা তেওঁলোকে যদি মোক ফোনযোগে ক'লে হয় যে কৰিশ্মা যি ভুল হ'লে হ'লে তুমি এইটো এইটো তুমি ভুলকৈ হ'লেও তুমি এইটো সামাজিক মাধ্যমত প্ৰচাৰ হ'লে যেনিবা তুমি এটা কাম কৰিবা যে এইটো বস্তু আৰু নিদিবা, তুমি ধুনীয়াকৈ নাম গোৱা, ভক্তিভাৱে তুমি নাম গোৱা, এনেকৈ যদিও ক'লে হয় প্ৰথমৰখিনিত, কিন্তু ইমানখিনি আজি নহ'ল হয় বা বিতৰ্কত যাব লগা নহ'ল হয়। কিন্তু তেওঁলোকে প্ৰথমতে মোক আজিলৈ ফোন কৰিছেনে তেওঁলোক মোৰ ঘৰত আহিছে, মাত্ৰ এটা কথাই
হেৰি কৰিছে যে তেওঁলোকে সামাজিক মাধ্যমত বেয়া বেয়াকৈ কৈছে, আৰু কোনোবা দীপেন পাঠক মই চিনি নাপাওঁ, দীপেন পাঠকে কৈছে যে তোৰ লাইচেঞ্চ কাটিম, তই নাম গাব নোৱাৰিবি ৰাইজৰ মাজত, লগতে ঘৰত বহি থাকিব লাগিব, মানে জ্যেষ্ঠ পাঠক হয় তই ছয় ব্যৱহাৰ কৰিছে যেতিয়া, আৰু তেওঁলোকক মই কিয় ক্ষমা খুজিম, সেইটোৱে মানে ক্ষমা খুজিলোঁ হয় কি, যদি প্ৰথমৰ পৰা মোক তেওঁলোকে মোক বেলেগ সহায় কৰিব নালাগে, তেওঁলোকে মোক পইচা পাতি দিও সহায় কৰিব নালাগে, মোৰ ঘৰৰ অৱস্থা চাইও তেওঁলোকে সহায় কৰিব নালাগে, যদি মোক তেওঁলোকে শুদ্ধভাৱে প্ৰথমৰখিনিতে যদি তেওঁলোকে দেখুৱাই দিলে হয় যে কৰিশ্মা এইটো ভুল হৈছে, তেতিয়াহ'লে মই নিশ্চয় ক্ষমা খুজিলোঁ হয়, আৰু তেওঁলোকে এতিয়া ভণ্ডামী অভদ্ৰামী নীলাজৰ জাত বুলি কোৱাৰ পাছত মই তেওঁলোকক কিয় মানে ক্ষমা খুজিম, সেইটোৱে। আগতে তোমাক যিহেতু এতিয়া তুমি চৰ্চালৈকে আহিছা বা জনপ্ৰিয়তা এটা লাভ কৰিছা, ইয়াৰ আগতে নাগাৰা নাম সন্থাই তোমালোকৰ ঘৰত আহি বা তোমালোকৰ নাগাৰা নাম শিল্পীসকলক বহাই লৈ কিবা আলোচনা বা এইধৰণে গাব লাগিব এইধৰণে গাব নালাগে এইধৰণে কিবা নীতি নিয়ম বান্ধি দিছে নেকি আগতে? নাই নাই, আজিলৈ দিয়াও নাই, আৰু আমাৰ ঘৰত কোনো এজন মানে সংঘৰ সম্পাদক সভাপতিও কোনো এজন অহা নাই, এটা কথা গম পাইছিলোঁ নাগাৰা নামৰ যে নাগাৰা কামুৰি মাৰিব নালাগে বা শুই বজাব নালাগে বা দেৱবাদ্যক ভৰি হাত মানে এইবিলাক ভৰিৰ বা মেখেলাবিলাক লগাব নালাগে আৰু তালবিলাক বেছিকৈ লৈ উঠিব নালাগে, এইটো গম পাইছিলোঁ, কিন্তু তাৰ বাহিৰে যে বেংক পাৰ্টি দিলে যে বহিষ্কাৰ কৰিব এইটো কথা গম পোৱা নাছিলোঁ। তেওঁলোকে এটা কথা কৈছে যে কৰিশ্মা নাথৰ এতিয়াও কিন্তু সদস্য পদ এতিয়াও আছে বুলি কৈছে, এতিয়াও আজিলৈকে সদস্য পদ তোমাৰ আছে দলত, কিন্তু বহিষ্কাৰ বা এই ধৰণৰ যি বহিষ্কাৰেই হওক বা এঘৰীয়া কৰা ধৰণৰ এক সিদ্ধান্ত, এই সিদ্ধান্তক লৈ তোমাৰ প্ৰভাৱ পৰিছে নেকি? নাই নাই, ৰাইজে যদি বিচাৰে নিশ্চয় নাম গাব পাৰিম, কাৰণ ৰাইজে নাম মাতিব, গতিকে যদি তেওঁলোকেও যদি মানে মোক যদি তাৰ পৰা যদি উলিয়াই দিয়ে বা যে কৰিশ্মা এনেকুৱা এনেকুৱা আমাৰ সংগত থাকিব নোৱাৰে, তেতিয়া ৰাইজে যদি মাতে গাব পাৰিম, আৰু ৰাইজে যদি নামাতে গাব নোৱাৰিম। তোমালোকৰ ঘৰলৈকে যিহেতু নাগাৰা নাম সন্থাৰ এটা বৃহৎ সন্থা আৰু এই সন্থাটোৰ দৰং জিলাৰ যিগৰাকী প্ৰতিনিধি তেওঁ তোমালোকৰ ঘৰলৈ আহি তোমাক বিচাৰিছিলে, এখন সভালৈ আমন্ত্ৰণ জনাইছিলে বুলি সম্পাদকগৰাকীয়ে কৈছে, কোনোবা দিনাখন আহিছিল নেকি তোমালোকৰ ঘৰলৈকে বিচাৰি সভালৈকে আমন্ত্ৰণ জনাবৰ কাৰণে আহিছিল নেকি ৰাজ্যিক সভালৈকে? নাই নাই, আমাৰ দৰঙী লোকগোষ্ঠী মানে যেতিয়া নামটো আজি তাতে অন্তৰ্ভুক্ত হ'ব দুবছৰমান হ'ল নেকি, তেতিয়া আমাৰে মামা ককা এজন হয় দ্ৰোণ, তেওঁ নাথে লিখে নেকি ভূঞা লিখে ন, দ্ৰোণ ভূঞা, তেওঁ আহিছিলে, মই গম নাপাওঁ, ৰাতিপুৱা শুই আছিলোঁ, দেউতা এখন চিঠি দি কৈছে যে কালি এখন মিটিং আছে তাইক যাব দিবা, কিন্তু বা মোৰো সুবিধা মতে বা তাই বা আহিব পাৰিবনে নাই এইটো সোধাও নাই, কাৰণ সেইকেইদিন নাম চলি আছে, ৰাতিপুৱা ঘৰ পাওঁ আহি আৰু শুই উঠোঁতে এইটো অসুবিধা হয়, গতিকে মই সেইখন মিটিঙত যোৱা নাই, আৰু সেইখন আমাৰ সদৌ অসমৰ নাগাৰা নাম সংঘৰ নহয়, লোক মানে হেৰিটো কৰিছে আমাৰ দৰঙী লোককৃষ্টিৰ মানে তাতে মাতিছিলে, আৰু এই সংঘৰ মিটিঙত মোক মতা নাই, আৰু যদি তেওঁলোকে যদি মোক মাতিলে হয় চাগে কিবা এটা মীমাংসা হ'লে, কিন্তু তেওঁলোকে মোক একো নোসোধাকৈ বা তেওঁলোকে একো নোকোৱাকৈ সংগত সিদ্ধান্ত লৈছে যে কৰিশ্মাৰ লগত আৰু নাম গাব কোনোৱে নকৰে মানে কোনোৱে নোৱাৰে, আৰু যদি নাম গাই তাইক আমি উলিয়াই দিম, কিন্তু ময়ো শুনাও নাই, কিন্তু ভিডিঅ' এটি পাইছিলোঁ, ভিডিঅ'ত মানে আমাৰ নাগাৰ নামৰ সম্ৰাট মাননীয় ৰামচন্দ্ৰ ভৰালীদেৱে কৈছে যে কোনো এটা কথা মই কৈছোঁ আজিৰ পৰা কোনো তাইৰ লগত নাম গাব নোৱাৰে, আৰু ৰুণুনাথ শৰ্মা বাইদেৱে কৈছে মই তাইৰ লগত নাম নাগাওঁ, স্পষ্টকৈ কৈছে তাইৰ লগত নাম নাগাওঁ, আৰু গম পোৱা মতে যুৱ প্ৰজন্মৰ লগত নাম নাগাওঁ বুলি কৈছে, কিহৰ কাৰণে গম নাপাওঁ আৰু। আৰু কোনোবা শিল্পীয়ে কৈছে নেকি তোমাক যে তোমাৰ লগত নাম নাগাওঁ বুলি? এতিয়া এনেকৈ গম পোৱা নাই, কিন্তু দুখন কমিটিয়ে ফোন কৰিছে যে কৈছে যে তোমাৰ লগত বোলে তোমাৰ লগত যে আমি এওঁলোকক মাতিছিলোঁ, এওঁলোকে দেখোন দুয়োটাই ফোন কৰি কৈছে যে তোমাৰ লগত নাম নাগায় বুলি এনেকৈ কৈছে, মই কৈছোঁ দাদা আপোনালোকে চাই লওক, এতিয়া যদি আপোনালোকে যদি মোক মাতিব বিচাৰে মাতক, আৰু তেওঁৰ লগত তেওঁ তাইকো মাতিলে বা তেওঁকো মাতিলে যিমান যি হ'লেও সমবয়সীয়া কাৰণে তাই বুলি কৈছোঁ, মই তাইক মাতিলেও মই তাইৰ লগত নাম গাম, আৰু
বা তেওঁৰ লগত নাম মানে অলপ ডাঙৰ আছে তাৰপিছত তেওঁৰ লগত যদিও নাম মাতে তেওঁৰ লগতো মই নাম গাম কিন্তু তেওঁলোকৰ অসুবিধা তেখেতে কৈছে মানে কৈছে বোলে কৈছে মই এডভান্সটো ঘূৰাই দিম তেনেকৈ কৈছে আমাক সংঘৰ পৰা মানা কৰিছে তাৰপিছত বোলে কৈছে ঠিক আছে বাৰু মই কৰিশ্মাৰ লগত কথা পাতিছে তাৰপিছত মোক ফোন কৰিলে মই নামত গৈছিলোঁ তাৰপিছত ক'লে যে এনেকুৱা এনেকুৱা তাৰপিছত মই ক'লোঁ তেওঁ ক'লে যে হেৰি তেওঁ বোলে এডভান্সটো ঘূৰাই দিব তোমাক যদি আমি কেনচেল কৰোঁ তুমি এডভান্সটো ঘূৰাই দিবা নেকি মই কৈছোঁ দাদা এইটো যদি মোৰ প্ৰব্লেম হ'ল হয় বা মই যদি গাব নোৱাৰা হ'লেও মই এডভান্সটো ঘূৰাই দিলোঁ হয় এতিয়া প্ৰব্লেমটো হ'ল তেওঁৰ বা আপোনালোকৰ হ'ব এইটো মোৰ প্ৰব্লেম নাই গতিকে মই এডভান্সটো ঘূৰাই নিদিওঁ কাৰণ যদি আপোনালোকেও নামখন কেনচেল কৰে যেনিবা মোৰতো সেই তাৰিখত আৰু নাহিবও পাৰে বা আহিবও পাৰে সেইটো ডাঙৰ কথা নহয় গতিকে মোৰ অসুবিধা নাই মই আপোনালোকে বিচাৰে যদি গাম আৰু আপোনালোকে নিবিচাৰিলে মই নাগাওঁ তাৰপিছত কৈছে ঠিক আছে তুমি আমাৰ থাকি গ'লা এনেকৈ কৈছে আৰু তুমি তুমি নাম গাব লাগিব তেওঁলোকে গাই নাগায় সেইটো তেওঁলোকৰ কথা দুয়োখনতে মানে এতিয়া এইটো দেখিবলৈ পোৱা গৈছে ৰাইজে তোমাক এতিয়াও বিচাৰিছে নাগাৰা নাম সন্থাই যিয়ে নকওক ৰাইজে কিন্তু এতিয়াও তোমাক বিচাৰি আছে ৰাইজৰ মৰম আদৰখিনি এইকেইদিন যিকেইখন নাম গাইছোঁ ৰাইজৰ মৰম আদৰ বহুখিনিয়ে পাইছোঁ আৰু কি ক'ম আৰু জ্ঞাপন কৰিছিলে আছিলে উদীয়মান নাগাৰা নামৰ শিল্পী কৰিশ্মা নাথ এতিয়াও ৰাইজে কিন্তু আদৰি লৈছে কৰিশ্মা নাথক যদিও নাগাৰা নাম সন্থাই এঘৰীয়া কৰা যি ঘোষণা কৰিছে কিন্তু ৰাইজৰ মাজত এতিয়াও সমাদৃত কাৰণ আগন্তুক যি বহাগৰ মাহৰ প্ৰতিটো দিনেই নাগাৰা নাম পৰিৱেশন কৰিব